সপ্তম শ্ৰেণীৰ সকলো ছাত্ৰ-ছাত্ৰীলৈ নমস্কাৰ জনাই আজি আমি আহৰ পৰা কাপোৰলৈ পাঠটিৰ প্ৰশ্ন উত্তৰসমূহ কৰিবলৈ লৈছোঁ। এক নম্বৰ দিছে তলত দিয়াসমূহৰ উত্তৰ দিয়া। ক নম্বৰ দিছে ব্লেক শ্বিপৰ কোনটো অংশত ঊণ আছে। ইয়াৰ উত্তৰ হ'ব ব্লেক শ্বিপৰ ডিঙি অংশত ঊণ আছে। খ নম্বৰ দিছে ভেড়াৰ পোৱালিৰ বগা নোমবোৰে কি বুজায়। ইয়াৰ উত্তৰ হ'ব ভেড়া পোৱালিৰ বগা নোমবোৰে হোৱাইট এজ স্ন' বুজায়, যে ভেড়া পোৱালিৰ নোমবোৰে বগা বৰফৰ টুকুৰাক বুজায়। দুই নম্বৰ দিয়া আছে পাটপলু মানে এটা, ক কেটাৰপিলাৰ, খ লাভাৰ। এতিয়া তলৰ কোনটো শুদ্ধ? এক নম্বৰতে ক, দুই নম্বৰত খ, তিনি নম্বৰত ক আৰু খ দুয়োটাই, চাৰি নম্বৰত এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ক আৰু খ দুয়োটাই, কিয়নো পাটপলু মানে কেটাৰপিলাৰ আৰু লাভাৰ এই দুয়োটাই বুজায়। তিনি নম্বৰ দিয়া আছে তলত দিয়া কোনটোৱে ঊণ নিদিয়ে। ক নম্বৰ দিয়া আছে উট, খ দিয়া আছে নোমাল কুকুৰ, গ দিয়া আছে ছাগলী আৰু ঘ দিয়া আছে ইয়াক। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খ নোমাল কুকুৰ, যে নোমাল কুকুৰে ঊণ নিদিয়ে। চাৰি নম্বৰ প্ৰশ্নটোত দিছে কোনটোৰ পৰা এংগোৰা ঊণ পোৱা যায়। ক উট, খ ছাগলী, গ ভেড়া, ঘ এংগোৰা শহাপহু। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ঘ এংগোৰা শহাপহু, অৰ্থাৎ এংগোৰা শহাপহুৰ পৰা এংগোৰা ঊণ পোৱা যায়। পাঁচ নম্বৰ দিছে লহি, মাৰোৱাৰী আৰু নালি কিহৰ প্ৰজাতি। ক দিছে ঊণ, খ দিছে ভেড়া, গ দিছে পাটপলু আৰু ঘ দিছে কাপোৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খ ভেড়া, যে লহি, মাৰোৱাৰী আৰু নালি হৈছে ভেড়াৰ প্ৰজাতি। ছয় নম্বৰ প্ৰশ্নটোত দিছে তলৰ কোনটো শব্দই পাটপলু পোহা আৰু উৎপাদন কৰাক বুজায়। ক দিছে ৰেচম বা পাটশিল্প, খ দিছে পুষ্প উদ্যান বিজ্ঞান, গ দিছে অৰণ্য বিজ্ঞান, ঘ দিছে মৌ পালন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ৰেচম বা পাটশিল্প, যে পাটপলু পোহা বা উৎপাদন কৰাক ৰেচম বা পাটশিল্প বুলি কোৱা হয়। সাত নম্বৰ প্ৰশ্নটোত দিছে পাটপলুৰ খাদ্য। ক দিছে নিম গছৰ পাত, খ দিছে নুনি গছৰ পাত, গ দিছে কঁঠাল গছৰ পাত, ঘ দিছে ওপৰৰ সকলোবিধ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খটো, নুনি গছৰ পাত, যে পাটপলুৰ খাদ্য হৈছে নুনি গছৰ পাত। যে আঠ নম্বৰ দিছে পাটপলুৰ লেটা বুলিলে কি বুজায়। ইয়াৰ উত্তৰ হ'ব পাটপলুৱে কিছুমান প্ৰটিনৰ আঁহ নিঃসৰণ কৰে, এইবোৰ বায়ুৰ সংস্পৰ্শ টান হৈ আহিলে আঁহলৈ পৰিৱৰ্তন হয়। পাটপলুৱে এই আঁহেৰে নিজকে সম্পূৰ্ণৰূপে আৱৰি পেলায় আৰু পিউপালৈ পৰিৱৰ্তন হয়। এই আৱৰণকে লেটা বুলি কোৱা হয়। ন নম্বৰ প্ৰশ্নটোত দিছে ৰেচম বা পাটশিল্প কি। ইয়াৰ উত্তৰটো হ'ব যে পাটসূতা পাবলৈ পাটপলু প্ৰতিপালন কৰা বা পোহাকে ৰেচম বা পাটশিল্প বুলি কোৱা হয়। দহ নম্বৰত দিছে গুজৰাটত পোৱা ভেড়াৰ প্ৰজাতিটোৰ নাম কি। ইয়াৰ উত্তৰটো হ'ব গুজৰাটত পোৱা ভেড়া প্ৰজাতিটোৰ নাম হ'ল মাৰোৱাৰী আৰু পটানৱাৰী, যে গুজৰাটত পোৱা ভেড়াৰ প্ৰজাতি হৈছে মাৰোৱাৰী আৰু পটানৱাৰী। এঘাৰ নম্বৰত কৈছে চমু উত্তৰ দিয়া। ঊণ উৎপাদন কৰা জীৱ জন্তুসমূহৰ নাম লিখা। ইয়াৰ উত্তৰ হ'ব ঊণ উৎপাদন কৰা জীৱ জন্তুসমূহৰ নাম হ'ল ভেড়া, ইয়াক, এংগোৰা ছাগলী, উট, লামা, আলপাকা, এংগোৰা শহাপহু ইত্যাদি, যে ঊণ উৎপাদনকাৰী জীৱ জন্তুসমূহৰ নাম হৈছে ভেড়া, ইয়াক, এংগোৰা ছাগলী, উট, লামা, আলপাকা আৰু এংগোৰা শহাপহু। প্ৰশ্ন খ, ঊণ উৎপাদনৰ বৃত্তিগত প্ৰতিবন্ধকতা কি। উত্তৰ, ঊণৰ আঁহসমূহত এন্থ্ৰাক্স নামৰ বেক্টেৰিয়া থাকে। এই বেক্টেৰিয়াই তেজত চাইট্ৰাছ বেমাৰ সৃষ্টি কৰে। উদ্যোগবিলাকত শ্ৰমিকসকলে এনে বিপদ বা হানিৰ সম্ভাৱনা থকাৰ কামৰ সন্মুখীন হোৱাকে বৃত্তিগত প্ৰতিবন্ধকতা বোলে। গ, ঊণ সূতাৰ পৰা কিদৰে ঊণ কাপোৰ প্ৰস্তুত কৰা হয়। উত্তৰ, ভেড়াৰ শৰীৰৰ পৰা নোমবোৰ খুৰাই বা চিয়েৰিং কৰি পৰিষ্কৰণ আৰু বিভাজন কৰা হয়। আঁহবোৰ শুকুৱাই ৰং দি পাজি কাটি ঊণ সূতাৰ পৰা ঊণ কাপোৰ প্ৰস্তুত কৰা হয়। প্ৰশ্ন ঘ,
লেটাৰ পৰা পাট সূতা প্ৰস্তুত কৰা পদ্ধতিটো বৰ্ণনা কৰা উত্তৰ পাট সূতা আহৰণ কৰিবলৈ এদম লেটা লোৱা হয় লেটাবোৰ অলপ সময় ৰ'দত ৰখা হয় নতুবা সিজোৱা বা ভাপত দিয়া হয় এনে কৰিলে পাটৰ সূতাবোৰ পৃথক হৈ পৰে লেটাৰ পৰা পাট সূতা উলিওৱা পদ্ধতিটোক মহুৰা ফুৰোৱা বোলে এই কামত লেটাৰ পৰা সূতাখিনি বিশেষ ধৰণৰ যন্ত্ৰত মহুৰা ফুৰাই খুলি লোৱা হয় এনে আঁহবোৰ পিছত সূতালৈ পৰিণত কৰা হয় এইবোৰেই হৈছে শিপিনীয়ে পাটৰ কাপোৰ বোৱা পাট সূতা 12 নম্বৰ প্ৰশ্নটোত ক অংশৰ লগত খ অংশ মিলোৱা ক অংশৰ এক নম্বৰটো দি আছে নিঘৰখন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ছালেৰে সৈতে কাটি লোৱা নোম পৰিষ্কাৰ কৰা প্ৰণালী আৰু 2 নম্বৰ দিছে নুনি গছৰ পাত ইয়াৰ উত্তৰটো হ'ব পাত পলুৰ খাদ্য 3 নম্বৰ দি আছে ইয়াক হ'ল ঊণ উৎপাদন কৰা প্ৰাণী 4 নম্বৰ দিছে লেটা হৈছে পাত সূতা উৎপাদন কৰা লেটাৰ পৰা পাট সূতা উৎপাদন কৰা হয় 6 নম্বৰ দিছে লহি হৈছে এবিধ ভেড়াৰ প্ৰজাতি আৰু 6 নম্বৰ দি আছে তাছাৰ হৈছে পাট সূতাৰ প্ৰকাৰ 13 নম্বৰ প্ৰশ্নটোত দিছে যে খালী ঠাই পূৰ কৰা ক নম্বৰ প্ৰশ্নটোত দিছে যে ডেছ আৰু ডেছ পানীৰ পৰা পোৱা সূতা তাৰ উত্তৰ হ'ব যে পাট আৰু ঊণ পানীৰ পৰা পোৱা সূতা ক নম্বৰ দিছে প্ৰাণীসমূহৰ ছালেৰে সৈতে নোম উঠোৱা পদ্ধতিটোক ডেছ বুলি কোৱা হয় ইয়াৰ উত্তৰটো হ'ব মুণ্ডন বুলি কোৱা হয় গ নম্বৰ দিছে এংগোৰা ছাগলীৰ পৰা ডেছ ঊণ পোৱা যায় ইয়াৰ উত্তৰটো হ'ব এংগোৰা ছাগলীৰ পৰা এংগোৰা ঊণ পোৱা যায় ঘ নম্বৰ দিছে আটাইতকৈ মূল্যৱান ঊণ ডেছ নামৰ প্ৰাণীৰ পৰা পোৱা যায় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যে আটাইতকৈ মূল্যৱান ঊণ এংগোৰা শহাপহুৰ পৰা পোৱা যায় ঊঙৰ নম্বৰ দিছে আলপাকা আৰু লামা ডেছত পোৱা যায় ইয়াৰ উত্তৰটো হ'ব দক্ষিণ আমেৰিকাত পোৱা যায় প্ৰথম 6 নম্বৰ দিছে পাটপলু আহৰ পৰা পাটপলুৰ ডেছৰ পৰা পাট সূতা পোৱা যায় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব পাটপলু আহৰ পৰা পাট সূতা পোৱা যায় দ্বিতীয় 6 নম্বৰ দিছে যে পাটপলুৰ লেটাৰ পৰা পূৰ্ণাংগ ডেছ পোৱা হয় ইয়াৰ উত্তৰটো হ'ব পূৰ্ণাংগ চকৰি পোৱা হয় বগীয়া 6 নম্বৰ দিছে পাটপলুৰ লেটা ডেছত দিয়াৰ পাছত লেটাৰ ভিতৰত থকা পলুটো মৰি যায় আৰু ঢিলা লেটাৰ সূতা হৈ পৰে ইয়াৰ উত্তৰটো হ'ব ভাপত দিয়াৰ পাছত 14 নম্বৰ প্ৰশ্নটোত দিছে উত্তৰ লিখা 14 কটোত দিছে ঊণৰ আহৰ পৰা ঊণ কাপোৰ উৎপাদন কৰিবলৈ বিভিন্ন দশাসমূহৰ এখন তালিকা প্ৰস্তুত কৰি লিখা ইয়াৰ উত্তৰ হ'ব ঊণৰ আহৰ পৰা ঊণ কাপোৰ উৎপাদন কৰিবলৈ প্ৰয়োজন হোৱা বিভিন্ন দশাসমূহ প্ৰথম খাপ হৈছে মুণ্ডন মুণ্ডনত এই খাপত ভেড়াৰ শৰীৰৰ পৰা যন্ত্ৰৰ সহায়ত পাতল এটৰপ ছালেৰে সৈতে নোমবোৰ আঁতৰাই পেলোৱা হয় প্ৰথম স্তৰত দ্বিতীয় স্তৰত নিঘৰখন বা পৰিষ্কাৰকৰণ এই খাপত নোমবোৰ ভালদৰে ধুই নোমত লাগি থকা তেল ধূলি আৰু ময়লাবোৰ আঁতৰ কৰোৱা হয় তৃতীয় খাপ হৈছে বিভাজনকৰণ এই খাপত গুণানুসৰি বিভাজন কৰা হয় কাৰখানাত নোম থকা ছালসমূহৰ পৰা মসৃণতাৰ ভিত্তিত নোমবোৰ পৃথক কৰা হয় শুং থকা সৰু ভুবুৰা নোমবোৰ আকৌ পৰিষ্কাৰ কৰি শুকুওৱা হয় চতুৰ্থ খাপ হৈছে কাৰ্ডিং এই খাপত আঁহবোৰ পোন কৰা হয় খনিয়াই পকোৱা সূতালৈ ৰূপান্তৰিত কৰা হয় পঞ্চম খাপটো হৈছে ৰং কৰা এই খাপত আঁহবোৰ ৰং দিয়া হয় আৰু ষষ্ঠ খাপটো হৈছে ঘূৰ্ণীয়কৰণ এই খাপত ৰং কৰা আঁহবোৰ শুকুৱাই ফণীৰ দ্বাৰা চিধা কৰা হয় আৰু গুঠিবৰ বাবে পকাই সূতা প্ৰস্তুত কৰা হয় খ নম্বৰ দিছে চকৰিৰ পৰা পাত সূতালৈ বহলাই ব্যাখ্যা কৰা উত্তৰ পিউপাৰ পৰা চকৰিলৈ বিকাশৰ প্ৰক্ৰিয়াটো লেটাৰ ভিতৰত চলি থাকে পাত চকৰিৰ কেইবা ধৰণৰো আছে আৰু এইসমূহ গুণাগুণৰ ভিত্তিত বেলেগ বেলেগ ধৰণৰ পাত সূতা তৈয়াৰ কৰা হয় পাত সূতা আহৰণৰ কাৰণে এদম লেটা ৰ'দত ৰখা হয় এনে কৰিলে পাত সূতা পৃথক হৈ পৰে আৰু এই পদ্ধতিটোক মহুৰা ফুৰোৱা পদ্ধতি বুলি কোৱা হয় আৰু এনেধৰণেই চকৰিৰ পৰা পাট সূতা প্ৰস্তুত কৰা ঘ
নম্বৰ দিছে নিঘৰখন বা পৰিষ্কাৰকৰণ প্ৰণালীটো বৰ্ণনা কৰা। নিঘৰখন বা পৰিষ্কাৰকৰণত ছালেৰে সৈতে থকা নোমবোৰৰ পৰা ধূলি, তেল আৰু ময়লাবোৰ আঁতৰোৱা হয়। এই পদ্ধতিত 60 ডিগ্ৰী চেণ্টিগ্ৰেড উষ্ণতাত পানীত নোমবোৰ চাবোনেৰে ধুই পাছত ঠাণ্ডা কৰি নোমৰ পৰা চাবোনবোৰ আঁতৰোৱা হয়। এনেদৰে কেইবাবাৰো ধুই নোমবোৰ শুকনি যন্ত্ৰৰ সহায়ত শুকুওৱা হয়। 9 নম্বৰ প্ৰশ্ন দিছে মুণ্ডন বা নোম ঘূৰোৱা পদ্ধতিটো লিখা। এই পদ্ধতিত কি কি যন্ত্ৰ ব্যৱহাৰ কৰা হয়? উত্তৰ, মুণ্ডন হৈছে ভেড়াৰ নোমবোৰ সংগ্ৰহ কৰা প্ৰণালী। এই পদ্ধতিত ভেড়াৰ শৰীৰৰ পৰা পাতল এতৰপ ছালেৰে সৈতে নোমবোৰ আঁতৰাই পেলোৱা হয়। এই পদ্ধতিত নাপিতে ব্যৱহাৰ কৰা যন্ত্ৰ ব্যৱহাৰ কৰা হয়। 17 নম্বৰ দিছে নিমিলা শব্দটো কাৰণ দৰ্শাই আঁতৰ কৰা। ক দিছে কপাহী সূতা, পাট সূতা, ঊণ সূতা। ইয়াৰ উত্তৰটো হ'ব কপাহী সূতা, কাৰণ কপাহী সূতা উদ্ভিদৰ পৰা পোৱা যায়। বাকী পাট সূতা আৰু ঊণ সূতা প্ৰাণীৰ পৰা পোৱা সূতা, কিন্তু কপাহী সূতা হৈছে উদ্ভিদৰ পৰা পোৱা সূতা। 6 নম্বৰ দিছে উট, ভেড়া আৰু পাট পলু। ইয়াৰ নিমিলা শব্দটো হৈছে পাট পলু, কাৰণ পাট পলুৰ পৰা পাট সূতা পোৱা যায়, কিন্তু উট আৰু ভেড়াৰ পৰা ঊণ সূতা পোৱা যায়। 9 নম্বৰ মুণ্ডন পৰিষ্কৰণ মহুৰা ফুৰোৱা। ইয়াৰ উত্তৰটো হ'ব মহুৰা ফুৰোৱা, কাৰণ ই পাট সূতা আহৰণ কৰা প্ৰণালী, কিন্তু মুণ্ডন পৰিষ্কাৰকৰণ ই হৈছে ঊণ সূতা প্ৰস্তুত কৰা প্ৰণালী, কিন্তু মহুৰা ফুৰোৱাটো হৈছে অকল পাট সূতা আহৰণ কৰা প্ৰণালী। 10 নম্বৰ এংগোৰা, মেৰিন আৰু টছৰ। ইয়াৰ উত্তৰটো হ'ব এংগোৰা, কাৰণ ই এবিধ ঊণ উৎপাদন কৰা প্ৰাণী, আৰু মেৰিন আৰু টছৰ হৈছে পাট সূতা উৎপাদন কৰা প্ৰাণী। ধন্যবাদ, আজিলৈ ইমানেই। ভিডিঅ'টো চাই কেনে পালা সকলোৱে মতামত জনাবলৈ নাপাহৰিবা, আৰু ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবা, আৰু চেনেলটো যদি প্ৰথমবাৰ ভিজিট কৰিছা তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। ধন্যবাদ।